আমাৰ 126টা সমষ্টিতে সমজিলা ইতিমধ্যে মাননীয় মুখ্যমন্ত্রী মহোদয় দিছে আৰু ইতিমধ্যে আমাৰ জিবিলাক সমজিলাত ইনফ্ৰাষ্ট্ৰাকচাৰ আগৰ পৰাই আছিল সেই যেহেতু এটা তাত এজন উপ আয়ুক্ত থাকিব তাৰমানে ডিসি পৰ্যায়ৰ এজন ব্যক্তি তাত থাকিব এডিসি এজন তাত তেওঁ দায়িত্ব লব তেওঁৰ লগত বহু বিলাক অফিচাৰ্স থাকিব তাৰ পৰা কাম-কাজ আৰম্ভ হৈ যাব আৰু এটো কাৰণে এক্সিষ্টিং ইনফ্ৰাষ্ট্ৰাকচাৰ লৈ পলাই আজি 39 খন আজি সমষ্টিত 39টা সমষ্টিত আজি সমজিলাৰ কাম আৰম্ভ হৈছে আজি পৰা আৰম্ভ হ'ব আৰু আগন্তুক আৰু নেক্সট ফেজত বাকী যিখিনি সমষ্টি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ পাই বিলাকে ৰেডি কৰাই আছে যেতিয়া হ'ব তেতিয়া 126টা সমষ্টিতে এই সমজিলা যি ঘোষণা কৰিছিল ইতিমধ্যে পূৰ্বতে সেই তাতে কাম কাজ আৰম্ভ হ'ব ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই কথাটো সদৰি কৰিছে আৰু মই ভাবোঁ এই সমজিলাৰ যি কনচেপ্ট এই কনচেপ্টে যেটা নতুন কনচেপ্ট মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ তত্ত্বাৱধানত হৈছে এইটোৱে আমাৰ সমষ্টিবাসী প্ৰত্যেকটা সমষ্টিবাসী ৰাইজক যথেষ্ট উৎসাহিত কৰিব যথেষ্ট তেওঁলোকক সহায় কৰিব কিয়নো তেওঁলোকে আৰু ডিচি অফিচ নোযোৱাকে নিজৰ অঞ্চলতে তেওঁলোকে সম্পূৰ্ণ যিবিলাক সমস্যা আছে সেই সমস্যাবিলাক তেওঁলোকে সমাধান কৰিব পাৰিব ইভেন MLA ফাণ্ড পৰ্যন্ত সমজিলাৰ কাৰ্যালয়তে তাত গোটেইখিনি কাম তাতে চোৱা চিতা কৰা হ'ব আমাৰ 126টা সমষ্টিতে সমজিলা ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় দিছে আৰু ইতিমধ্যে আমাৰ যিবিলাক সমজিলাত ইনফ্ৰাষ্ট্ৰাকচাৰ আগৰ পৰাই আছিলে সেই যিহেতু এটা তাত এজন উপ আয়ুক্ত থাকিব তাৰমানে ডিচি পৰ্যায়ৰ এজন ব্যক্তি তাত থাকিব এডিচি এজন তাত তেওঁ দায়িত্ব ল'ব তেওঁৰ লগত বহুবিলাক অফিচাৰ্ছ থাকিব তাৰ পৰা কাম কাজ আৰম্ভ হৈ যাব আৰু এইটো কাৰণে এক্সিষ্টিং ইনফ্ৰাষ্ট্ৰাকচাৰ লৈ পেলাই আজি 39খন আজি সমষ্টিত 39টা সমষ্টিত আজি সমজিলাৰ কাম আৰম্ভ হৈছে আজিৰ পৰা আৰম্ভ হ'ব আৰু আগন্তুক আৰু নেক্সট ফেজত বাকী যিখিনি সমষ্টি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ পাইবিলাকে ৰেডি কৰাই আছে যেতিয়া হ'ব তেতিয়া 126টা সমষ্টিতে এই সমজিলা যি ঘোষণা কৰিছিল ইতিমধ্যে পূৰ্বতে সেই তাতে কাম কাজ আৰম্ভ হ'ব ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই কথাটো সদৰি কৰিছে আৰু মই ভাবোঁ এই সমজিলাৰ যি কনচেপ্ট এই কনচেপ্টে যেটা নতুন কনচেপ্ট মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ তত্ত্বাৱধানত হৈছে এইটোৱে আমাৰ সমষ্টিবাসী প্ৰত্যেকটা সমষ্টিবাসী ৰাইজক যথেষ্ট উৎসাহিত কৰিব যথেষ্ট তেওঁলোকক সহায় কৰিব কিয়নো তেওঁলোকে আৰু ডিচি অফিচ নোযোৱাকে নিজৰ অঞ্চলতে তেওঁলোকে সম্পূৰ্ণ যিবিলাক সমস্যা আছে সেই সমস্যাবিলাক তেওঁলোকে সমাধান কৰিব পাৰিব ইভেন MLA ফাণ্ড পৰ্যন্ত সমজিলাৰ কাৰ্যালয়তে তাত গোটেইখিনি কাম তাতে চোৱা চিতা কৰা হ'ব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ